নেতৃপুণ্ড দেহত পাৰম্পৰিক ধুতি অংগবস্ত্ৰ এই হাজিৰে তিৰুপতি বালাজী মন্দিৰ দৰ্শন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সন্মুখত লোকসভা নিৰ্বাচনৰ মহাৰণ পাঁচ ৰাজ্যত চলি আছে এই মহাৰণৰ ছেমিফাইনেল তেলেংগানাকে ধৰি পাঁচ ৰাজ্যৰ নিৰ্বাচনত বিজয়ৰ আশীষ বিচাৰি সোমবাৰে পুৱাই প্ৰধানমন্ত্ৰী মোদীয়ে দৰ্শন কৰিলে তিৰুপতিৰ বালাজী প্ৰভু দেওবাৰে তেলেংগানাৰ কেইবাখনো নিৰ্বাচনী প্ৰচাৰসভাত অংশ লোৱাৰ পিছত সোমবাৰে পুৱাই প্ৰধানমন্ত্ৰী মোদীয়ে তিৰুমলাৰ শ্ৰী ভেংকটেশ্বৰ মন্দিৰ দৰ্শন কৰিবলৈ মন্দিৰ চৌহদত উপস্থিত হ'ল ইয়াৰ পিছতেই এইদৰে উপাসকৰ পথ দেখা গ'ল প্ৰধানমন্ত্ৰীগৰাকীক প্ৰভু বালাজীৰ পূজা অৰ্চনা কৰাৰ পিছত হায়দৰাবাদৰ এক বিশাল নিৰ্বাচনী ৰেলীত অংশগ্ৰহণ কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে নিউজ ডেস্ক নিউজ 18 নৰ্থ ইষ্ট